Guys, good morning and welcome back to my channel. Aru aji mo asao kitchenat kon manhu ase aji ase kitchenat amar e manhu jan hoy to aji weekend hoy ha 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 জি এবাৰ ছুটি ছুটিকে চুলি কাটি দিব দিছে নহয় সেইকাৰণে ময়ো দিছোঁ কাটি দিব দিছে মই কৈছোঁ ইমান ছুটিকে কৰিব নালাগে কৈছে নাই নাই দিয়া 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 কৰি আছে তো মই কাটি দিছোঁ তো এতিয়া পূৰা তালু ওলাই গৈছে মোৰ নিচিনা দাৰু বহুত বেছি চুলি নাই তো তালু ওলাই যায় সি সেইফালে কিচেনত কাম কৰি আছে এইফালে আই পি এল চলি আছে আই পি এলো মাজে মাজে আহি পেলাই চাই থাকে আৰু আজি মানে মই কালি ৰাতি ভিডিঅ' দি পেলাই শুতে দেৰি হ'ল অলপ বহুতে দেৰি হ'ল মোৰ 4:30 বাজিলে ৰাতিপুৱা তো জিতেন্দ্ৰ উঠিলে উঠি পেলাই এতিয়া ব্ৰেকফাষ্ট বনাই আছে আৰু তুমি কি বনাইছা অমলেট অমলেট আৰু চাহ আৰু আমি মানে দৈচিৰা খালোঁ সেইকাৰণে নহ'লে ব্ৰেডো থাকিলে হয় অমলেটৰ লগত এতিয়া সেইকাৰণে ব্ৰেডটো নাই আৰু আজি যাম আটলাণ্টাৰ বিহু মানে আটলাণ্টাৰ যিখিনি অসমীয়া মানুহ থাকে বিহু পাতিছে তো আজি তাতে বিহুত যাম কাপা ধুই আহিলোঁ আৰু এতিয়া পুৰা যাবলৈ ৰেডি হ'ম তাৰপিছত আজি মই অলপমান ভাবিছোঁ অলপ বেলেগ এটা পিন্ধিম এইটো মই আনিছিলোঁ এইবাৰ অসমৰ পৰা আনিছিলোঁ তো আজি ফাৰ্ষ্ট এইটো পিন্ধিম তাৰপিছত আৰু এইটো গামখাৰু আৰু মোক বহুতে কৈছিলে মোক এই কাপোৰযোৰ দেখুৱাব কৈছিলে তো মই ভাবিলোঁ আজি এতিয়া পিন্ধি আছোঁ যিহেতু আপোনালোকক এবাৰ কাপোৰযোৰ দেখুৱাই দিওঁ এনেকুৱা মোৰ প্ৰায়খিনি কালাৰৰ কাপোৰ আছেই চাদৰ মেখেলাৰ প্ৰায়খিনি কালাৰ আছে খালি ক'লাটো নাছিলে পাতত ক'লা নাছিলে তো মই এইবাৰ ইমান বিচাৰিছোঁ ক'লা কাপোৰ তো ফাইনেলি এইযোৰ পাই গ'লোঁ প্ৰথমতেতো জিতেন্দ্ৰক দেখাওঁতে কৈছে এইযোৰ ভাল লাগিব জানো তাৰপিছত যেতিয়া আনিলে তাৰপিছত পিন্ধিলোঁ বিয়াত তেতিয়া কৈছে ভাল লাগিছে কাপোৰযোৰ আৰু ব্লাউজত মই এনেই বিশেষ ডিজাইন দিয়া নাই ব্লাউজটো মই একদম চিম্পল ৰাখিছোঁ এনেকুৱা পিঠিটো এইটো আৰু আজি মানে কি কৈছে যিহেতু বেছি প্ৰগ্ৰেম নাই আমাৰতো দুবছৰ আগত যেতিয়া ইয়াতে বিহু পাতিছিলে বহুত প্ৰগ্ৰেম আছিলে মই ইয়াত দুবাৰ বিহু নাচিছোঁ কিন্তু এইবাৰ একদমেই মানে প্ৰগ্ৰেম বেছিকৈ নাই তো সেইকাৰণে এটা ফেশ্বন শ্ব' ৰাখিছে আৰু সেইটোত কৈছে কি মানে নিজৰ কাপোৰযোৰৰ লগত মিলাই যেনেকৈ এতিয়া এটা এক্সট্ৰাকৈ কিবা ৰিহাৰ নিচিনা লয় বা তেনেকুৱা লয় তেনেকুৱা এখন ল'ব দিছে তো মোৰ টচৰ ৰিহা আছে মই মানে আইৰণ কৰিব ইমান দিগদাৰ পাওঁ এই মেট্ৰেছখনৰ তলত থৈ দিছোঁ চাওকচোন কেনেকুৱা মানুহ তো এইটো পুৰা এতিয়া ধুনীয়া হৈ আছে জিতেন্দ্ৰ আৰু মই ধৰি পেলাই এইটো কৰিলোঁ তো ভাবিছোঁ এইখনত কিবা এটা ডিজাইন দি পেলাই ল'ম তাতে কি ডিজাইন দিম তাতে ভাবিম এতিয়া মই এইটো পিন্ধি পেলাই ওলাই ল'ম সোনকালে কৰা দিয়া দিয়া এই দেৰি হ'ব চাওঁ কেনেকুৱা লাগিছে ভাল লাগিছে দিয়া অঁ অঁ ধুনীয়া লাগিছে ওৱান টু থ্ৰী এয়া মই দাদাৰ বিয়াত এখন মেলি পেলাই লৈছিলোঁ আৰু আজি জাপি পেলাই লৈছোঁ জিতেন্দ্ৰ মেলি পেলাই ল'লে ইমান ভাল নাপায় তো সেইকাৰণে আজি জাপি লৈছোঁ জাপি লওঁতে কেনেকুৱা লাগিছে ধুনীয়া লাগিছে বহুত ধুনীয়া থেংক ইউ এইটো গামখাৰু তাৰপিছতে আৰু এইটো ছেটটো মই আচলতে এনেকুৱা ছেট পিন্ধি পোৱা নাছিলোঁ আৰু আজি এইটো পিন্ধিছোঁ যে আইনাত চাওঁতে লাগিছে ইমান ডাঙৰ ডাঙৰ লাগিছে তাৰপিছত বুবু সুধিছোঁ এইটো কি বেয়া লাগিছে নেকি মানে মোৰ মুখৰ লগত ডাঙৰ ডাঙৰ লাগিছে নেকি তাতে থাকোঁতে সৰু দেখাইছিলে বুবুৱে কৈছে নাই কাপোৰযোৰৰ লগত ভালেই লাগিছে পিন্ধিব পাৰিবা তো সেইকাৰণে পিন্ধি দিলোঁ কিবা বেলেগ বেলেগ লাগি আছে নিজকে কাৰণ মই এনেকুৱা এনেই মানে নিপিন্ধোঁ ছেটবিলাক আৰু ওজনো হয় অলপমান এতিয়া আমাৰ হৈছে জাষ্ট বস্তু দুটামান ল'বলৈ আছে সেই বস্তুকেইটা হৈছে জিতেন্দ্ৰ মানে কনফিউজ হৈ আছে সি কোনখন গামোচা ল'ব বহুত তোমাৰ গামোচা কৈ তাৰপিছত আৰু ময়ো ভাবি আছোঁ মই এতিয়া এইটোতে ভৰাই লৈ যাম এই ৰিহা যে লৈ যাম বুলি কৈছিলোঁ তো এয়া ৰিহাখন ইয়াতে ভৰাই লৈ যাম আৰু বুবুৰ গামোচা এইফালে আহা সেইকাৰণে মই কৈছো দুখনে লৈ যোৱা মই আচলতে তাৰ পাটৰ গামোচা এখন আছিলে বিয়াত দিয়া সেইখন আনিবলৈ থাকি গ'ল সেইখন অকমান চুটি হলে হয় এইখন অকমান বেছি দীঘল পাইছে একদম পুৰা আঁঠুলৈকে
তাৰ পিছত মই বোলো দুখনে লৈ গলা অলপমান সলাই ল'বা নহ'লে তাতে গৈ যি মন যায় সেইটো এই বেগটোতে ভৰাই ল'ম তাৰপিছত আমাৰ হৈ গ'ল ন আৰু বাকী নাই আৰু এনেই মানে কি হয় বিহু পাতিলে মাঘ বিহু হওক বহাগ বিহু হওক এই লাড়ু পিঠা বা ঘৰত যি বনাওঁ আৰু সেয়া বস্তু চাহৰ লগত খাবলৈ লৈ যোৱাৰ ব্যৱস্থা এটা কৰে আৰু বাকীটো মাঘ বিহুটো নিজে বনায় আৰু বহাগ বিহুত বাহিৰৰ পৰা কেতিয়াবা লৈ আনে তেনেকুৱা কৰে কিন্তু এইবাৰ ৰেষ্টুৰেণ্টত পাতি আছে তো একো লৈ যাব নালাগে জাষ্ট মাত্ৰ গ'লেই হ'ল আমি ওলাই আহিলোঁ আৰু আমাৰ ঘৰৰ পৰা দূৰ হয় 35 মিনিট য'ত জেগাটো আছে তো আজি চবকে লগ পাম অসমীয়া মানুহৰ লগতে আপোনালোককো দেখুৱাম যিমান পাৰি ইয়াতে অসমীয়া মানুহবিলাক ক'ৰ ক'ৰ পৰা আছে কোন কোন জেগাৰ পৰা আছে তাৰপৰা যিমানটো পাৰি মই বাৰু তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আৰু আমাৰ লাইফত কিবাকিবি চলি আছে যেনেকৈ মানে আমি আহি পোৱাৰ পিছতে আমাৰ আমি এতিয়া যিটো এপাৰ্টমেণ্টত আছোঁ সেইটোতো আমাৰ 4 বছৰ হ'ব এইবাৰ থকা 2018ৰ জুনৰ পৰা আছোঁ তো আমি এতিয়া মানে আমাৰ লিজৰ যিটো কণ্ট্ৰেক্ট থাকে সেইটো শেষ হ'ব জুনত তো আমি ভাবিছোঁ কি চাগে ঘৰ এটা চোৱা ভাল হ'ব নেকি নিজাকৈ এটা ঘৰ তো আমি এতিয়া ঘৰ চোৱাত ব্যস্ত তো উইকেণ্ডত আমি ঘৰ চাবলৈ যাম বা অফিচৰ মানে বুবুৰ অফিচৰ বহুত কাম তো যদি পাৰে মানে অফিচৰ পৰা পিছবেলাও চাব যাওঁ আৰু সেইটো নহয়গৈ প্ৰায়ভাগ উইকেণ্ডৰ পৰাই চোৱা হয় উইকেণ্ডতে চোৱা হয় তো ইয়াৰ পিছৰ ভিডিঅ'ত মই আপোনালোকক দেখুৱাম আমি ইয়াতে কেনেকৈ ঘৰ চাই আছোঁ কি কেনেকুৱা কেনেকুৱা ঘৰ চাই আছোঁ ঘৰবিলাক কেনেকুৱা কেনেকুৱা থাকে চব আপোনালোকক দেখুৱাম মোৰ নেক্সট ভিডিঅ'টোত এয়া এতিয়া আমি হাইৱেত গৈ আছোঁ আৰু মই ভাবি আছোঁ আজি যিহেতু ভালকৈ ওলাইছোঁ মেলিছোঁ সদায়তো এনেকৈ ওলোৱা নহয় তো আজি অকণমান ফটো শ্বটো উঠি লওঁ তাৰপিছত ৰীল কেইটামান বনাই লওঁ কাৰণ তাতে গৈ অলৰেডি আমি লেট হৈছোঁ তো তাতে গৈ মোৰ ৰীল বনাবলৈ সময় নহ'ব সেইকাৰণে এতিয়াই পূৰা গাড়ীত যাওঁতে বনাই লৈছোঁ আৰু আপোনালোকে যদি মোক ইনষ্টাগ্ৰামত এতিয়ালৈকে ফ'ল' কৰা নাই আপোনালোকে মোক ফ'ল' কৰিব পাৰে মই আই এম ৰীলিকা বুলি আছোঁ হেণ্ডচাম ল'ৰাটো ঋতিক দা এই আমাৰ অৰ্গেনাইজাৰ এইটো আমাৰ ভাৰত দা দেই এইটো নীলিম দা আমাৰ Namaskar, Kukubur. Hello, thank you for having us. My name is Rohit. This is my wife, Sarah. We just got married on April. Good morning, bro. I'm going to talk about 3 months ago. I'm going to talk about the mission. I'm going to talk about Atlanta. I'm going to talk about the আমার বড় গৌরবর কথা এইখানে কয়ে মই সকলো আপনার সকলো বহাগ আছে আমার বিহুর প্রোগ্রাম স্টার্ট হয়েছে আর মোর ভিডিওর প্রথমবার আর আজি কবিতা বার পারফরমেন্স আমি সাম কবিতা বার একদম ধুনিয়াকে রেডি হয়ে আছে ধুনিয়া লাগিছে বাচ্চ
বাচ্চাবিলাকে বহুত ধুনীয়া পারফরমেন্স করলে আর ইয়া হয়েছে মোনাবা মানে মোনাবা মানে মোনালিসা বা হয় কিন্তু আমি শর্টত মাতো মোনাবা তো মোনাবা কি খবর একদম বড়িয়া ভাল লাগছে এবার আহিবিনি আর মোনাবাকে বহু দিন লগ পাইছো তিনিবছর তিনিবছর আর ইয়ার আগতে মই যে যাও প্র্যাকটিস করবলে বিহু ডান মোনাবার সেইকারণে এবার আপনার বহু মনত পড়ি আর মোনাবা আমার ঘরের ওসরতে থাকে বেশি দূর নহয় আর কিন্তু লগ পাওয়া হওয়া নাছিলে আমি আকো সোনকালে লগ পাম ঠিক আছে কোৱা মানে ইয়াতে
এখন বহুত ভাল ভাল লাগিলে বহুত নতুন মানুহ লগ পালোঁ আৰু এয়া এতিয়া সেই তাতে মানে ষ্টেজটো যিটো বনাইছিলে সেইটো ঠিক ঠাক কৰি আছে আৰু বাকী এইবিলাক যি টেবুলত আছিলে খোৱা বোৱা এইবিলাক ইয়াৰ মানুহখিনিয়ে চাফা কৰিব ৰেষ্টুৰেণ্টৰ মানুহখিনি এয়া সুবালদাবা আজি একদম বঢ়িয়া নাছিলে ধুনীয়া নাছিলে তো আৰু কেনেকুৱা গ'ল বিহু আপোনাৰ বিহু বিৰাট ভাল গ'ল আৰু ললিকা বহুত মোৰ একদম নিজৰ ভণ্টীৰ নিচিনা আৰু তাই ইমান ধুনীয়া ধুনীয়া ভিডিঅ'বিলাক বনায় প্লিজ আপোনালোকে চাব ভিউ কৰিব ছাবস্ক্ৰাইব কৰিব লাইক বাটনটো টিপি দিব শ্বেয়াৰ কৰিব থেংক ইউ চ' মাছ বহুত ভাল লাগিলে বিহুৰ শুভেচ্ছা থাকিলে আমাৰ আটলাণ্টা আছামিজ কমিউনিটিৰ ফালৰ পৰা সকলো ফালৰ পৰা হেৰি সকলোকে বিহুৰ শুভেচ্ছা জনালো আমি আমেৰিকাত আমাৰ লিমিটেড যিমানখিনি পাৰি আৰু পাৰি ন তাৰে মাজতে আমি আমাৰ সংস্কৃতিটো ধৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ লগতে আমাৰ নতুন জেনেৰেশ্যনে যাতে জানে আমাৰটো কি গম পায় আমাৰ অসমীয়া কালচাৰ অসমীয়া সংস্কৃতি ইমান মানে হেৰি হয় কেনেকুৱা হয় ৰিচ হয় ন সেইটো জানিবলৈ কাৰণে আৰু মোৰ এটা ভাল লাগিছে আপোনালোকে যে ডিচি হেতক মানে ছোৱালীদাবাৰ ছোৱালী হয় ডিচি বা চব আৰু এনেকে এতিয়া সৰু ল'ৰা ছোৱালীখিনি সিহঁতে মানে চাদৰ মেখেলা পিন্ধা বা অসমীয়া কিবা এটা গোৱা অসমীয়া কিবা এটা ক'বলৈ যে চেষ্টা কৰিছে সেইটো বহুত আৰু সেইটোৰ ক্ৰেডিট আচলতে মাক দেউতাকলৈকে যায় কাৰণ মাক দেউতাকে জ্যোতি সংগীত গাইছে ৰাভা সংগীতত নাচিছে ফুল ফুলিছে বসন্তত নাচিছে গতিকে সেইকাৰণে ভাল লাগে ভাল লাগে মানে ল'ৰা ছোৱালীয়ে সকলোৱে কৰিছেও শিকিছেও আৰু আমেৰিকান বৰ্ণ ল'ৰা ছোৱালী আমেৰিকাৰ পৰা যদি কোনোবাই চাই থাকে ভাবিব যে কিনো অসমীয়াটো দেখোন ইমান ইজি কিয়নো নোৱাৰে কিন্তু ইয়াতে যোনে থাকে সিহঁতে গম পাব যে অসমীয়াটো ইহঁতৰ কাৰণে কিমান দিগদাৰ হয়নে কাৰণ সদায় ইংলিছতে হেৰি মানে জন্ম হোৱাৰ পৰা সেইটোৱে শুনি থাকে স্কুল হওক যাতে হওক তাৰ মাজত অসমীয়াটো যদি তেওঁলোকে এডপ্ট কৰিব পাৰিছে সেইটো বহুত ডাঙৰ অসমীয়া এডপ্ট কৰিছে অসমীয়া নাচ গান কৰিছে অসমীয়া ভাষাত কথা পাতিছে গতিকে অসমতো সকলোকে কওঁ নিজৰ ল'ৰা ছোৱালীক যাতে নিজৰ ভাষাটো ভালকৈ শিকায় নিজৰ ল'ৰা ছোৱালীৰ লগত যাতে অসমীয়া ভাষাত কথা বতৰা পাতে আৰু আমাৰ অসমীয়া ভাষাটো আৰু অসমীয়া জাতিটোক সদায় জীয়াই ৰাখে কেমেষ্ট্ৰি আৰু সুবালদাবা আৰু এটা কথা ডিব্ৰুগড় ইউনিভাৰ্চিটিতে পঢ়া তো সেইটো ফালৰ পৰা আৰু মোৰ ভাল লাগে আমি ডিব্ৰুগড়ৰ সুবালদা বা আৰু ভাৰতৰ লগত আৰু কেতিয়াবা ভালকৈ কথা পাতিম ইয়াতে পঢ়া শুনা কেনেকুৱা কি কেনেকৈ হয় মানে কেনেকৈ কি কৰিব পাৰি কাৰণ বহুত ষ্টুডেণ্ট ইয়ালৈকে আহিব খোজে মোক বহুতে মেছেজ কৰে যে বা কেনেকৈনো পঢ়িব পাৰে কি কৰিব পাৰে মই তাৰ ওপৰত আপোনালোকৰ লগত ভিডিঅ' বনাম তো যিহেতু আপোনালোকে এখন ইউনিভাৰ্চিটিত কৰে তো আপোনালোকে মোতকৈ বেছি ভালকৈ জানিব যে কেনেকৈ কি হয় প্ৰচেছবিলাক তো আজিলৈকে আহিছোঁ বাই বাই আৰু আপুনি ইমানখিনি সময় দিয়াৰ বাবে থেংক ইউ থেংক ইউ লিকা আৰু এইটো আমাৰ পুষ্ট কৰিব লাগিব পুষ্ট এটা লাগিলেহে মানে মানুহখিনি উঠিব সেইটো হয় আৰু এতিয়া চব খালী হৈ গ'ল